নমস্কার টাইমেটৰ বিশেষ অনুষ্ঠান অগ্নিপথলৈ মই জ্যোতি দিব্যসৈ স্বাগতম জনাইছো আজি অগ্নিপথত এনেকুৱা এটা বিষয় আমি আলোচনা কৰিবলৈ গৈ আছো যেটো বিষয়ক লৈ ৰাজ্যত ব্যাপক চৰ্চা অব্যাহত আছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে কৈছে যে অসমৰ মুছলমান দেশপ্ৰেমিক আৰু অসমৰ মুছলমানে এবাৰ নিজে গৈ মাদ্ৰাসা গোৱালপাৰাত ভাঙিছে ইয়াৰ পৰিৱৰ্তে আমসুৰ পৰা আৰম্ভ কৰি বিভিন্ন দল সংগঠনে ইয়াৰ বিৰোধিতা কৰিছে আৰু তেওঁলোকে কৈছে যে হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হোৱাৰ পাছত অসমৰ মুছলমানৰ ওপৰত নিৰ্যাতন বৃদ্ধি পাইছে এই সমগ্র বিষয়ে আলোচনা করবলে কেবাগৰাকী অতিথি আমার লগত আছে কমেন্টত আপনালোকেও নিজের মন্তব্য জানাব পাৰিব মই সকলোকে পরিচয় করাই দিছো পুনপটিয়া সম্প্রচার আমার লগত সংযোগ স্থাপন করেছে অধ্যাপক ডক্টর জ্ঞানেন্দ্র বর্মন তেখেতক মই স্বাগতম জানাইছো আমার লগত পুনপটিয়া সম্প্রচারত আছে সুরঞ্জন দত্ত ইফনির মুখপাত্র আপনাকেও স্বাগতম জানাইছো আর আমসুর তরফৰ পৰা এই মুহূর্তত আছে আমসুর সাধারণ সম্পাদক ইমতিয়াজ হুসেইন আপনাকেও স্বাগতম জানাইছো অনুষ্ঠানের মাজলৈ মই ইমতিয়াজ হুসেইন প্রথমতে আপনার পৰা আৰম্ভ কৰিব বিচাৰিছো অনুষ্ঠান ইয়াৰ মূল কাৰণটো হৈছে কালি আপোনালোকে এটা প্ৰতিবাদী কাৰ্যসূচী লৈছিলে যত আপনাদের হিমন্ত বিশ্ব শর্মার সরকারখনের বিরুদ্ধে বিজেপি সরকারের বিরুদ্ধে প্রতিবাদ করেছে আর কৈছে যে হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হওয়ার পিছত মুসলমানের উপর নির্যাতন আহিছে আর অসমৰ লাখ লাখ মুসলমান সরকারের বিরুদ্ধে উলাই আহিব এই কথাখিনি আপনাদের কিয় কবলগিয়া হয়েছে হয় হিমন্ত বিশ্ব শর্মা অকল মুখ্যমন্ত্রী হওয়ার পর নহয় বিজেপি সরকারের এজেন্ডাটোই সেইটো জন্মলগ্নের পর এজেন্ডাই আছিল যে পলারাইজ করে কি হিসাবে কমিউনেল রাজনীতি করে মুসলিম হিন্দুর মাজত ভোট ডিভাইড এটা ক্রিয়েট করব পারি আর 2014 চনের পাছত এই ক্রমান্বয়ে এই বস্তুটো বৃদ্ধি পাইছে আর হিমন্ত বিশ্ব শর্মায় যেহেতু এটা প্রতিযোগিতাত নামিছে যে দেশের সবতকৈ একটম্বর তেওঁ মুখ্যমন্ত্রী হবলৈ বিচাৰে আর একটম্বর মুখ্যমন্ত্রী আর এস এসর বা বিজেপির হেডকোয়ার্টার্সত গুডবুকত আহিব হলে তেওঁ যিমানখিনি হয়তো মুসলমান জনগণৰ উপর অত্যাচার করব পাৰে হেৰেছমেণ্ট করব পাৰে তেওঁলোকৰ মৌলিক অধিকাৰৰ উপর সর্ব করব পাৰে তেওঁলোকৰ সাগে তেওঁ তেতিয়াহে সাগে তার গুডবুকত আহে সেই হিসাবে সাগে তেওঁ এনে ধরনের এক প্রতিযোগিতা নামি পড়ছে আর দেখা পাও যে দেখা পাইছো যে ইমান দিন আমি উচ্ছেদর লোকে সীমিত আছিলো এইবার সীমা চেরাই ইসলাম ধর্মীয় আবেগ অনুভূতি আক্রমণ করে এখন মাদ্রাসা ভাঙি ছিঙি পেলালে আর ভাঙি ছিঙি পেলোয়া গ্রাউন্ডবুর একেবারে ফ্রিবুলাস গ্রাউন্ড আছিল যে তা টেকনিক্যালি ফল্টি আছিল বিল্ডিংয়ের কনস্ট্রাকশন পি ডব্লিউ ডি বা ডিজাস্টার ম্যানেজমেন্টের প্রভিজন আছিল এনে ধরনের কিছু গ্রাউন্ড লই কারণে বিল্ডিংটো ভঙাই দিলে তার এডমিনিষ্ট্রেশনে ভাঙিলে কিন্তু আকো গৈ রাষ্ট্রীয় যোনবোর সংবাদ মাধ্যম আছে তাত গৈ কলে আলকায়দার ঘাটি ভাঙিছে আলকায়দার ঘাটি ভাঙিবলৈ প্রথম কথা হল সাহসিকতার প্রদর্শন করব কারণ আলকায়দা একটা উগ্রপন্থী সংগঠন আর আমি দেখা পাও কি ধরনের ড্রোন লই কারণে আমেরিকারপর আফগানিস্তান আক্রমণ করে আলকায়দারে যদি ঘাটি ভাঙিবলৈ গৈছিল তেতিয়ালৈ কিহৰ কারণে বেলেগ এখন নোটিশ দি কারণে সেই বিল্ডিংটো ভাঙিলে তাত স্পষ্টকে এখন নোটিশ দিব লাগিছিল যে এইটো আলকায়দার ওয়ার্ক স্টেশন হয় এইটো মাদ্রাসা নহয় আমি এইখনত এটা আক্রমণ চলাম এইখন ভাঙি ছিঙি চুরমার করে দিম আর মাদ্রাসাত থাকা প্রত্যেকজন লোক জিহাদি হয় আলকায়দা হয় আর তাত নাম ভর্তি করা প্রত্যেকজন গার্জেন জিহাদি হয় সেই কারণে মই ভাবো যে এই তাত পড়ি থাকা 250 ছাত্র ছাত্রীক রাতারাতির ভিতর বেঘর করে দিলে বারো বেলেগ কথা এটা ঘর কিন্তু মুক্ত বিচরণ করে আছে এটা আমার কথা হলে 10-12 বছরীয় উগ্রপন্থী 250-র সিহতে যে মুক্ত বিচরণ করে আছে তার বাবে কি আমার দেশখনের সিকিউরিটি থ্রেট হওয়া নাই নাকি তাত পড়াই থাকা বাকিখিনি শিক্ষক সকল এটা মুক্ত বিচরণ করেছে অকল এটা কনস্ট্রাকশন ভাঙি দিয়ার লগে আলকায়দার ঘাটি ভাঙি দিয়া হয় নাকি আজি যেটা ড্রোন এটেক এটা হয় এটা বম্বিং করে ইউএসএ তেতিয়া দেখা পাও অকল বাংকারটা ভাঙি নিদিয়ে কিন্তু বাংকারত থাকা প্রত্যেকজন ব্যক্তিক ভাঙি দিয়ে বৈতুল্লাহ মাসুদে হোক হাকিমুল্লাহ মাসুদে হোক বা কোন আল জাহেদিক যেটা মারিছিল তেওঁ বিল্ডিংটো আক্রমণ করা নাছিল তেওঁক মারিছিল মই বুঝি নাপালো কি ধরনের ঘাটির কথা কৈছে এনে ধরনের কিছু তরল মন্তব্য করি কারণে সংবাদ মাধ্যমের জড়িয়ে কি কয় অডিয়েন্সর ওসর বা বা লোব পারে কিন্তু সচা কথা হলে গ্রাউন্ড রিয়েলিটি আমি প্রত্যেকে জানো এইটো এটা সম্পূর্ণরূপে রাজনীতি হয়ে আছে একমাহ দেড়মাহ পাছত চাব কোর জিহাদি কোত গেল এইবর গুছি গেল আকো নতুন একটা বিষয়লো আহি যাব সো এইবর কথা খাম কাটিব লাগে আর এটা আমি ভাবো বিকাশের রাজনীতি হব লাগে মানব সংস্কারের রাজনীতি হব লাগে কারণ ধর্মীয় আবেগ অনুভূতি সব কথা সহ্য করলে মই যিমান দূরলৈকে আমি জানো এবার যদি সংখ্যালঘু বিশেষ করে মুসলমান ধর্মাবলম্বী লোকের যেটা ধর্মীয় আবেগ অনুভূতি আক্রমণ করা হয়ে যায় তো এই একটা সম্পূর্ণ পার্সোনেল ফিলিং হয়ে যায় ঘরে ঘরে একে কণ কণ শিশুরপর মই ভাবো এই বেলেগ ধর্মের লগতো হব পারে আবেগ খুবই বেশি আবেগিক হয়ে যায় আর যাকালি এটা আমি তার সেখানে প্রতিবাদ সাব্যস্ত করতে আমি দেখা পাইছিলো যে আমি যে হিসাবে অ্যারেঞ্জমেন্ট করেছিলাম তাতক বেশি আমার কেডার আহি উপস্থিত হয়েছিল আর নিজের নিজের অঞ্চলের নিজের নিজের জেলারপা তার ভাব
আমাৰ ওচৰত লৈ আনিছিল তাৰ কথাখিনি তাৰ মানুহে যিখিনি আবেগ আছিল সেইখিনি আবেগ বহিঃপ্ৰকাশ কৰিবলৈ কথা বুলি কৈছে হয় সুৰেন্দ্ৰনত তেওঁলোকে কৈছে যে মুখ্যমন্ত্ৰী এটা পাব্লিসিটি স্থান কৰিছে তেওঁ আলকাইদাৰ ঘাটি বুলি কিন্তু মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে কৈছে যে আমি মাদ্ৰাসাত বুলডোজাৰ চলোৱা নাই আমি মন্তব্য কেইটামান মুহূৰ্তৰ পিছত দেখুৱাম যে আলকাইদাৰ কাৰ্যালয়তহে ভাগিছো কিন্তু আমছুৱে কৈছে যে মুছলমানক টাৰ্গেট কৰি তেওঁ হিৰো হ'ব বিচাৰিছে আপোনাৰ প্ৰতিক্ৰিয়া কি সুৰেন্দ্ৰনত যদি আমি স্ক্ৰীণত পাওঁ হয় এইটো একেবাৰে সাধাৰণ সহজ কথা যে এজন মুখ্যমন্ত্ৰী বা অসম চৰকাৰ বা যি আমাৰ প্ৰশাসনীয় ব্যৱস্থা তেওঁলোকে নিজৰ যি গাইডলাইন আছে সেই গাইডলাইনৰ ভিতৰতে কাম কৰি আছে আৰু সৰ্বসাধাৰণ ৰাইজে এইটো দেখিছে ইমতিয়াজ ডাঙৰীয়া এতিয়া কৈ গ'ল যে মুখ্যমন্ত্ৰীয়ে তেওঁ পাব্লিচিটি ষ্টাণ্টৰ কাৰণে কৰিছে বা এইধৰণে কৰিছে আপুনি চাওক আজি কেইদিনমানৰ পৰা ইমতিয়াজ হুছেইন ডাঙৰীয়াহঁতে আন্দোলনৰ নামত যিধৰণে মুখ্যমন্ত্ৰীৰ গৰাকীৰ ওপৰত যিধৰণৰ কথা কৈছে বা যিধৰণৰ তেওঁলোকে ব্যৱহাৰ পৰিশ্ৰুত হৈছে প্ৰথম কথা তেওঁলোকেতো জেলত যাব লাগিছিলে আজি এতিয়া মাদ্ৰাছাখনৰ যিজন তাতে পঢ়া শিক্ষক সেই শিক্ষকজন অলকাইদাৰ লগত জড়িত আৰু বাংলাদেশৰ যিটো নতুন সন্ত্ৰাসবাদী সংগঠন আই এছ এছ আৰু আলকাইদাৰ তেওঁলোকৰ ৰিলেশ্যনত যি পাইছে আনচাৰুল বাংলা তেওঁৰ লগত সমঞ্জস্য থকা কিছু কিছু তাতে বস্তু প্ৰমাণ এইবিলাক পাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগতেও কৈছে এতিয়া তেওঁ কৈ গ'ল যে হাজাৰ শ শ ল'ৰা ছোৱালী তাতে যদি জেহাদি এতিয়া মুক্ত বিচৰণ কৰি গৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই হওক বা চৰকাৰে হওক বা পুলিচ প্ৰশাসনে অসম অসম পুলিচেও কেতিয়াও সেই ল'ৰাখিনি বা যাৰ যিখিনি ষ্টুডেণ্ট আছিলে তেওঁলোকৰ গাৰ্জেনক কেতিয়াও সন্ত্ৰাসবাদী বুলি কোৱা নাই চৰকাৰ আৰু পুলিচ প্ৰশাসনে যিখিনি কাম কৰি আছে আমি যিখিনি দেখিছোঁ বা আপোনালোকৰ সন্মানীয় সংবাদ মাধ্যমে যিখিনি প্ৰচাৰ কৰি আছে তাতে দেখিছোঁ যে যিকেইজন তাতে শিক্ষক আছিলে তাৰে যিকেইজন শিক্ষক এতিয়া জেলত গৈছে বা পুলিচে ধৰিছে তেওঁলোকে নিজে স্বীকাৰ কৰিছে আৰু সেই লিংকেজবিলাক তেওঁলোকে পাইছে আজিকালি টেকন'লজিৰ যুগ আজি এতিয়া ইমতিয়াজ ডাঙৰীয়া ইয়াত যিখিনি কথা কৈ গৈছে মেলিছে কালি পৰহি যদি তেওঁ ক'ৰবাত লিংক আছে তেওঁ ফঁচিছে তেওঁকো ধৰিব তেওঁ আজি মুক্ত বিচৰণভাৱে আহিছে আজি কালি তেওঁলোকে যিটো আন্দোলন কৰিলে যিধৰণে চৰকাৰখনকে হওক বা মুখ্যমন্ত্ৰীকে হওক বা পুলিচ প্ৰশাসনে হওক যিধৰণৰ এটা কোনো মনে সজা এটা কথা কৈ দিছে আপোনালোকে যে বিজেপি আৰ এছ এছ আমুক তামুক কৈ পিনি মুখ্যমন্ত্ৰী ডাঙৰীয়া বাবা ল'বলৈ গৈছে মুখ্যমন্ত্ৰীয়ে সেইভাগে বাবা ল'বলৈ হ'লে আপোনালোককে ধৰিলেহেঁতেন অসমৰ খিলঞ্জীয়া মুছলমান কেইজনক ধৰিছে আজি যে আপোনালোকে কৈ আছে যে মাদ্ৰাছা ভাঙিলে মাদ্ৰাছাখন ভাঙিবলগীয়া কিয় হ'ল তাত ইলিগেল অসমত ইমান মাদ্ৰাছা আছে গোটেইবিলাকতো ভাঙা নাই বা অসমৰ যিবিলাক মাদ্ৰাছা এতিয়া গোৱালপাৰাত গোৱালপাৰাত মুছলমান ৰাইজে নিজেই দেখি এই কালি পৰহি এখন তেওঁলোকে নিজে ভাঙি পেলালে গতিকে যিবিলাক নিয়ম নীতি আছে সেই নিয়ম নীতি যেতিয়া বাহিৰত গৈ কিছুমান কাম হয় এখন গণতান্ত্ৰিক চৰকাৰে আৰু তাৰ যি পুলিচ প্ৰশাসন এই প্ৰশাসনে ভাৰতীয় যি ব্যৱস্থা আছে আইনী ব্যৱস্থাই হওক বা প্ৰশাসনিক ব্যৱস্থাই হওক বা চৰকাৰীভাৱে এখন চৰকাৰৰ যি দায়িত্ব মুখ্যমন্ত্ৰী ডাঙৰীয়াই সেইটোৱে কৰিছে আৰু এইখিনিকে লৈ এতিয়া আমছুৱে কালি এতিয়া আন্দোলন কৰিছে কালি তেওঁলোকে যিখিনি পাছৰ পৰৱৰ্তী সময়ত এইখিনি ডিছকাশ্যনত আহিব বা ডিবেটত আহিব তেওঁলোকে যিটো থেটলিং দিছে যে হাজাৰ হাজাৰ মুছলমান মানুহ ওলাই আহিব এইটোতো প্ৰভোক তেওঁলোকে কৰি আছে ইমতিয়াজ ডাঙৰীয়াহঁতে কৰি আছে কেলে অসমৰ মুছলমানে বুজি পাইতো এতিয়া গোৱালপাৰাত এইটো জ্বলন্ত উদাহৰণ মুছলমান সমাজে এখন যিখিনি ইলিগেল বুলি তেওঁলোকে ভাবিছে মাদ্ৰাছা কৰিছে এখন ভাঙি পেলাইছে তো মই অনুৰোধ জনাম আমছু ইমতিয়াজ ডাঙৰীয়া এওঁলোকো পঢ়া শুনা শিক্ষিত মানুহ তো আপোনালোকেও বস্তুটো ধৰ্মীয় আবেগ অনুভূতিটোলৈ আপোনালোকে টানি লৈ গুচি গৈছে কিন্তু এইটো কথা কেতিয়াও আপোনালোকে কেতিয়াও প্ৰচাৰ নকৰে যে যিজন মানুহক ধৰিলে যাৰ লগত আনচাৰুল বাংলাৰ লগত সম্বন্ধ পাইছে সম্বন্ধ পাইছে এই মানুহৰ কথাটো আপোনালোকে কেতিয়াও এৰেষ্ট কোনে কৰাইছে এতিয়া অসমে অসম চৰকাৰে কৰাইছে এৰেষ্ট আপুনি নাজানে মই কৈলো নাজানে নহয় মই কৈলো মই কৈলো আপোনালোকে সকলো আমছুৰ জিলা উপসভাপতিয়ে আপোনালোকে জানো শুনক শুনক এৰেষ্ট আমি কৰাইছো আপুনি কথাখিনি শুনি লওক তেতিয়াহ'লে আপুনি এৰেষ্ট শুনক ঠিক আছে আমাৰ পৰা যেতিয়া ইনফৰ্মেশ্যনটো আহিছিল আমাৰ জিলা উপসভাপতিয়ে তেওঁক লৈ যায় ঘৰত বহাই ৰাখি তেওঁক ফুচলাই বহাই ৰাখি গোটেই ৰাতিটো ৰাখি ৰাতিপুৱা ডি এছ পি পানী গতাই দিছে শুনক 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 আপুনি কথা বহুত কথা ক'লে আপুনি যিবোৰ কথা কৈছে একো নহয় আপুনি এনেধৰণৰ নহয় আপুনি কথা প্ৰব্লেমটো কি হৈ গ'ল গম পাই নাই যিকোনো এটা যেতিয়া উচু ওলাই চব আপোনালোকে ক্ৰেডিটটো নিজে ল'ব আৰু মুখ্যমন্ত্ৰীয়ে যেতিয়া এইখিনি সুস্থিৰভাৱে আপুনি ক'ব বিচাৰিছে কালিলৈ কটন মহাবিদ্যালয় বা গুৱাহাটী বিশ্ববিদ্যালয় কোনোবা এজন প্ৰপক্টাৰ বেন অৰ্গেনাইজেশ্যন এটাৰ লগত যদি সম্পৰ্ক থাকে তাৰ বাবে কৰায়ত্ব কৰি কৰা হয় তাৰ বাবে গৈ কটন মহাবিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয়খন ভাঙি দিব নেকি কি কয় যোৱা অহাকালিলৈ যদি কটন মহাবিদ্যালয় কোনোবা এজন প্ৰবক্তা বা গুৱাহাটী বিশ্ববিদ্যালয় কোনোবা এজন প্ৰবক্তাৰ কোনোবা এটা বেন অৰ্গেনাইজেশ্যনৰ লগত সম্পৰ্ক ওলায়
মিলিটেণ্ট অৰ্গেনাইজেশ্যন এটাৰ লগত তেওঁক চৰকাৰে কৰায়ত্ব কৰিব কৰায়ত্ব কৰি তেওঁক শাস্তি দিব তাৰ বাবে বুলডোজাৰ লৈ যায় কটন মহাবিদ্যালয় বা গুৱাহাটী বিশ্ববিদ্যালয়খন ভাঙি দিব নেকি মানছাৰ্ট দিওঁ হা কক কক কটন মহাবিদ্যালয়ক আপোনালোকে মাদ্ৰাছাৰ লগত নিমিলাব মাদ্ৰাছাৰ শিক্ষা পদ্ধতি আৰু কটন বিশ্ববিদ্যালয় গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় কাজিৰঙা ইউনিভাৰ্চিটি বাকী আমাৰ যিবিলাক উচ্চতৰ মাধ্যমিক বিদ্যালয় এল পি স্কুলবিলাক আছে সৰ্বশিক্ষা আণ্ডাৰত যিবিলাক স্কুল আছে নহয় সেইখন মাদ্ৰাছাৰ লগত নিমিলাব কিয়নো যি শিক্ষা ব্যৱস্থা অসম শিক্ষা নীতিৰ আণ্ডাৰত আছে নহয় সেয়া মাদ্ৰাছাৰ লগত নিমিলাব কেলে একদম সুকীয়া মাদ্ৰাছাত অকল আপোনালোকে ধৰ্মীয় শিক্ষা দিয়ে হয় নেকি মাদ্ৰাছা আপুনি দাদা মই আপোনাক এটা কথা কৈ দিওঁ মাদ্ৰাছা শুনক সংবিধান আৰম্ভণিৰ পৰা আছে আপুনি শুনি লওক যিখিনি ইয়াতে আপুনি মুছলমান সমাজৰ কাৰণে যিখিনি আপুনি গোটেই উজাৰি ঢালি দিছে নহয় ধৰ্মীয় আবেগ অনুভূতি কটন কলেজত ধৰ্মীয় আবেগ অনুভূতি নাই ডিব্ৰুগড় ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিত ধৰ্মীয় আবেগ অনুভূতি নাই তাত আৰবি ডিপাৰ্টমেণ্টটো আছে ইংলিছ ডিপাৰ্টমেণ্টটো আছে কেমেষ্ট্ৰি আছে ছায়েন্স মেথছ আছে অসমীয়া বিভাগো আছে মাদ্ৰাছাত আপুনি কেমেষ্ট্ৰি পঢ়িব পাৰিব নেকি মাদ্ৰাছাত আপোনাৰ টেকনিকেল এডুকেশ্যনত বি ইন ইলেক্ট্ৰনিক্স পঢ়িব পাৰিব নেকি মাদ্ৰাছাত এম বি বি এছ ইন বা হস্পিটেলিটি মেনেজমেণ্ট পঢ়িব পাৰিব নেকি মাদ্ৰাছাত গতিকে আপোনালোকে প্ৰথমতে আপোনাৰ ভাষাৰে কওঁ আপুনি কৈ গ'ল যে ধৰ্মীয় আবেগ অনুভূতিত যেতিয়া লাগিব তাৰমানে মাদ্ৰাছাখন আপোনালোকে ধৰ্মীয়ভাৱে তাক বিলিভ কৰে আৰ্টিকল শিক্ষানীতিত যি আছে সেইটো মানি লৈছোঁ সেইকাৰণেতো মাদ্ৰাছা যিবিলাক ভালকৈ চলি আছে চলি আছে হুজাইত ইমান ডাঙৰ মাদ্ৰাছা চলি আছে বুলডোজাৰ দি ভাঙিছে নেকি নাই ভঙা নহয় গুৱাহাটীত কিমানকেইখন আছে বাকী অসমৰ যিমান জিলাবিলাকত মাদ্ৰাছা আছে তাততো এইবিলাক কৰা নাই আপুনিয়ে প্ৰথম ক'ব ধৰ্মীয় আবেগ অনুভূতিত লাগিব মানে মাদ্ৰাছাখন ধৰ্মীয় আবেগ অনুভূতি জড়িত হৈ আছে কটন কলেজ গুৱাহাটী বিশ্ববিদ্যালয় গুৱাহাটী মেডিকেল কলেজ এ এছ চি জে এছ চি এইবিলাক মাদ্ৰাছাৰ লগত নিমিলাব কিয়নো মাদ্ৰাছাৰ এডুকেশ্যনটো সম্পূৰ্ণ সুকীয়া ধৰ্মীয় অনুভূতি আবেগ অনুভূতি সোমাই আছে বুলি আপুনিয়ে কৈছে মুছলমান সমাজৰ যিখিনি মানুহে আজি যিহেতু মুছলমান সমাজৰ আবেগ অনুভূতি জড়িত আছে যিহেতু মুছলমান আবেগ অনুভূতি তাত জড়িত আছে চান্স পালে তাত ভাঙিব লাগে আপুনি সেইটো ক'ব বিচাৰে নাই কোৱা আপুনি জ্ঞান নোহোৱাকে কথা নকবি ডিব্ৰুগড় তিনিচুকীয়া যোৰহাটৰ শিৱসাগৰ প্ৰতিনিধি আহিছে তেজপুৰৰ প্ৰতিনিধি আহিছে ইয়াত গুৱাহাটী আপুনি কি কথা কব আহিছে ইয়াত তেওঁ যি টি কথা জ্যোতিদীপ বৈশ্য ডাঙৰ আমি শুনি নাথাকো আপুনি যি টি কথা কৈ থাকিব আপুনি মোক আক্ৰমণ কৰি কিয় কথা হ'ব মোৰ সংগঠনক আক্ৰমণ কৰি কিয় কথা হ'ব আপুনি কেনেকৈ গম পাব ডিব্ৰুগড়ৰ মানুহখিনিকে বিয়া মানুহ নেকি ডিব্ৰুগড়ৰ মানুহখিনিকে বিয়া মানুহ নেকি যোৰহাটৰ মানুহখিনিকে বিয়া মানুহ নেকি গোলাঘাটৰ মানুহখিনিকে বিয়া মানুহ নেকি হা অসমৰ ইটো কোণৰ পৰা সিটো কোণৰ আহি কাৰণে তাত মাদ্ৰাছাৰ আহি কাৰণে আপুনি কি বাবৰি মছজিদ ভাঙা মানুহৰ দালালি কৰা আমি ইয়াত এটা মূল বিষয় আলোচনা হব লাগিব জ্ঞানেন্দ্ৰ বৰ্মন আপোনাৰ কাষত আহিছো আপোনালোকে গম পাই আৰু ইয়াত দেখিছে এই অনুষ্ঠানৰ মাজতে আঁতৰি গৈছে আমি অনুৰোধ কৰিছো যে তেওঁ গণতান্ত্ৰিকভাৱে কথাখিনি কোৱাৰ চেষ্টা কৰক
কথাখিনি কব লাগে কিন্তু ইতিমধ্যে আঁতৰি গল তেখেত যেহেতু তেওঁ আঁতৰি গৈছে আমি পোনপতি অসম প্ৰচাৰত যাম এই মুহূৰ্তত জ্ঞানেন্দ্ৰ বৰ্মন মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ আমচুৰ নেতৃত্বই পোনপতি অসম প্ৰচাৰৰ মাজৰ পৰা এই মুহূৰ্তত আঁতৰি গৈছে কিন্তু মূল বিষয়টো তেওঁলোকৰ মই একদম আপোনাক কৈ দিওঁ তেওঁ যিটো কথা ক'লে মোৰ জ্ঞান নাই বুলি তেওঁ যদি এই টকছত আহিছে আপুনিতো মোক কিবা এটা ভাবি মাতিছে মই একো ব্যক্তিগত আক্ৰমণ কৰা নাই দুইজনকে কৈছো যে এই এনেকুৱা কথা লজিক নাথাকিলে এই ধৰণৰ মানুহক লৈ আপোনালোকে টকছ কৰে যি টকছ এটা সঁচা শুদ্ধ কথা ক'বলৈ থাকিব লাগিছিলে তেখেতে থাকিব লাগিছিলে অসমৰ ৰাইজে চাই লওক যেতিয়া তথ্যভিত্তিক এটা কথা আৰম্ভ হয় মুছলমান সমাজৰ বহু ভাল মানুহ আছে অসমত যিসকলে চৰকাৰখনে হওক বা যি পৰিস্থিতি সুস্থিৰ পৰিস্থিতি অসমত বিচাৰে অসমৰ এনভাইৰনমেণ্টটো ভাল কৰি ৰাখিব বিচাৰে সেইসকল সমাজৰ গণ্য মান্য মুছলমান ব্যক্তিয়ে সহায় সহযোগিতা কৰিছে ৰাজ্যখনৰ কাৰণে একদম সঁচা উদাহৰণ আজি এতিয়া তেওঁ উচ্চ বাচ্য কৰি চিঞৰবাখৰ কৰি গ'লে মই কি ক'লোঁ মই তেওঁ প্ৰথমতে ধৰ্মীয় কথা ক'লে ক'লে কি মাদ্ৰাছা ভাঙি দিলে আমাৰ ধৰ্মীয় আঘাত অনুভূতিত মুছলমান সমাজৰ লাগে আৰে ভাই সকলো সমাজ ধৰ্মীয় অনুভূতি সকলোৰে আছে মই এতিয়া প্ৰাউড হিন্দু বুলি ক'লে তেওঁ গাত লাগিলে উঠি গুচি গ'ল ইয়াৰ একমাত্ৰ কাৰণ এই যিটো ইছ্যু হৈ আছে অসম চৰকাৰৰ অসম পুলিচে কৰি আছে নহয় আমচুৱে যিখিনি আন্দোলন কৰিছে অসমত অশান্তি সৃষ্টি কৰিব কাৰণে তেওঁলোকৰ লগত কোনো লজিক নাই আৰু লজিক থকা হ'লে আজি ইয়াত বহি তেওঁ মোৰ লগত ডিপেণ্ড কৰিলেহেঁতেন আৰু তেওঁ মোক কৰিলে কি ইয়াতে আপোনাৰ কি নাই বুলি ক'লে তেওঁ মোক কৈ গ'ল যদি মোৰ কেপেবিলিটি নাই আপুনি মোক কিয় মাতিছে নহয় আপোনাৰ কেপাচিটি ইয়াত কথাই অহা নাই নিশ্চিতভাৱে আপোনালোকৰ কেপাচিটি আছে বা তেওঁৰো কেপাচিটি আছে কিন্তু গণতান্ত্ৰিকভাৱে তেওঁ কথাখিনি ক'ব কোৱাৰ বাবে আমি আমচুৰ নেতৃত্বক এখন মঞ্চ দিছিলোঁ ক'ৰবাত কথাৰ বিভাজন হ'ব পাৰে ক'ৰবাত কথাৰ কটাকটি হ'ব পাৰে ভাৱধাৰাৰ পৃথকতা থাকিব পাৰে কিন্তু সকলোৱে কথা পতাৰ কথা শুনাৰ আৰু কথা কোৱাৰ এটা পৰিৱেশ থকাৰ নিতান্তই প্ৰয়োজন আছে আমচুৰ নেতৃত্বকো এই অনুষ্ঠানৰ মাজেদি এই আহ্বান কৰিছোঁ যে আপোনালোকক সহনশীল হওক জনতাই কি কৈছে বা আনটো পক্ষই কি কৈছে এই কথাখিনি শুনিবলৈ চেষ্টা কৰক জ্ঞানেন্দ্ৰ বৰ্মন মই আপোনাৰ কাষত আহিব বিচাৰিছো যিটো বিষয়ক লৈ আমচুৱে আন্দোলন কৰি আছে আৰু তেওঁলোকৰ তৰফৰ পৰা কালি কোৱা হৈছিলে যে চৰকাৰখন অহাৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হোৱাৰ পাছতে মুছলমানক ছাপ্ৰেছ কৰা হৈছে নিৰ্যাতন কৰা হৈছে আৰু আজি টকছৰ পৰা তেওঁলোক গুচিও গৈছে তেওঁলোকে কৈছে যে টাৰ্গেট কৰা হৈছে মুছলমানক এই বিষয়টোক লৈ আপুনি কি ভাবে ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মন চাওক এই আমচুৰ যিটো কথা উল্লেখ কৰিছে আপুনি আমচুৰ গোটেই পৰিক্ৰমাটো যদি আমি বস্তুনিষ্ঠভাৱে যদি বিশ্লেষণ কৰোঁ আমি দেখিবলৈ পাওঁ যে আমচুৰ যিটো জন্মৰ ইতিহাস সেইটো আছিলে খিলঞ্জীয়া জাতি হত্যাৰ বিৰুদ্ধে এক তেখেতসকলে এক তীব্ৰ ক্ষোভ ব্যক্ত কৰি অসম আন্দোলনৰ তেখেতসকলে বিৰোধিতা কৰিছিলে নেতৃত্বসকলে NRCৰ বিৰোধিতা কৰিছিলে আৰু IMDT আইন যিখন কলা আইন খিলঞ্জীয়া জাতি হত্যাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছিলে সেই IMDT আইনৰ তীব্ৰ বিৰোধিতা কৰি এই আমচুৱে আন্দোলন কৰিছিলে গতিকে আমচুৰ যিটো পৰিক্ৰমা আজি গৰুখুটি কাণ্ডত আমচুৰ নেতাসকল জড়িত বুলি অভিযোগ উঠিছে উত্তেজিত কৰাৰ অভিযোগ উত্থাপন হৈছে এনেকুৱা এক প্ৰেক্ষাপটত আমি যদি চাওঁ দেখিবলৈ পাম যে যেতিয়াই এটা সামাজিক সমন্বয়ৰ বাতাবৰণ গঢ়ি উঠে যেতিয়া আজি যদি চৰকাৰখনে চবকা চাথ চবকা বিকাশ নীতি মানি পেলাই আগবাঢ়িব খুজিছে সহযোগ কৰিব লাগে কিন্তু এই সহযোগ কৰাৰ পৰিৱৰ্তে যেতিয়া জেহাদী ষ্ট্ৰাকচাৰ এটা যদি ধ্বংস কৰে তেতিয়াহ'লে আজি মুছলমান সমাজেও বিশেষকৈ উদাৰ মুছলমানসকলে আগবাঢ়ি আহি সহযোগিতা কৰিব লাগে বিজ্ঞান প্ৰগতিৰে মুছলমান সমাজো আগবাঢ়ি যাব লাগে সকলোৱে একেলগে আগবাঢ়ি যাব লাগে কিন্তু এইটো কথা প্ৰমাণিত হৈছে যে যেতিয়া নলবাৰী জিলাত মোষ্ট ৱান্টেড জেহাদী সন্ত্ৰাসবাদী চাহানুৰ আলম লুকাই আছিলে মুকালমুৱাৰ মাদ্ৰাছাত তেওঁ প্ৰিচ কৰি আছিলে যেতিয়া আজি বঙাইগাঁৱৰ মাদ্ৰাছাত দেখা পোৱা গৈছে জেহাদী সন্ত্ৰাসবাদীয়ে ঘাটি পাতিছে গতিকে জেহাদী আৰু সন্ত্ৰাসবাদী বিলোৱা যিকোনো ষ্ট্ৰাকচাৰ মাদ্ৰাছাই হওক বা আন কিবা ষ্ট্ৰাকচাৰে হওক তাক ডিছমেণ্টেল কৰিব লাগিব আৰু এটা মৌলিক কথা আছে সেইটো বুজিব লাগিব যে এইখন এখন ধৰ্ম নিৰপেক্ষ বা পন্থ নিৰপেক্ষ দেশ পন্থ নিৰপেক্ষ দেশত চৰিয়তী ব্যৱস্থা মাদ্ৰাছাৰ যিটো ফাউণ্ডেশ্যনটো হ'ল চৰিয়ত ষ্ট্ৰাকচাৰ secular india cannot afford to have shariat structure গতিকে এই শৰীয়ত ব্যৱস্থাটোৱে আজি secularismক প্ৰত্যাহ্বান জনাব খুজিছে আৰু তাৰ কাৰণে একাংশ মাদ্ৰাছা আজি মুছলমান স্কলাৰ উদাৰ মুছলমান স্কলাৰৰ যেতিয়া কিতাপ অধ্যয়ন কৰিছো অধ্যয়ন কৰি আমি দেখিবলৈ পাওঁ যে একাংশ মাদ্ৰাছাত তীব্ৰভাৱে হিন্দু বিৰোধী আৰু
বলপূৰ্বক ভাৱে ধৰ্মান্তৰিতকৰণৰ মন্ত্ৰ শিকোৱা হয়, যিটো উদাৰ এখন সমাজৰ কাৰণে, গণতান্ত্ৰিক পৰম্পৰাৰ কাৰণে, ধৰ্ম নিৰপেক্ষ আমাৰ পৰম্পৰাৰ কাৰণে এক প্ৰচণ্ড ভাবুকি। আজি মাদ্ৰাছাৰ অৱস্থাত তালিবান জন্ম হৈছিল, ৰাষ্ট্ৰসংঘত পাঠ কৰা প্ৰতিবেদনত এই কথা ওলাই পৰিছে যে বিশ্বৰ কুখ্যাত যিসকল সন্ত্ৰাসবাদীৰ লগত জড়িত তেওঁলোকৰ ভালেমানে মাদ্ৰাছাৰ ব্যৱস্থাত শিক্ষিত হৈছিলে। আত্মমন্থন কৰিব লাগে, মুছলমান সকল সমাজো আজি উদাৰ মানৱতাবাদৰ পথত আগবাঢ়ি যাওক, হাতত হাত ধৰি আগবঢ়াই যাওক, ৰাষ্ট্ৰ নিৰ্মাণৰ অংশীদাৰ হওক। কিন্তু তাকে নকৰি আজি দেখিছো মুম্বাইত ইয়াকুব মেমৰ নিচিনা সন্ত্ৰাসবাদীৰ কাৰণে হাজাৰ হাজাৰ মুছলমান যেতিয়া ওলাই আহিছে, তেতিয়া বুকুৰ কোনোবাখিনিত আশংকাৰ জন্ম হয় যে এইখন ভাৰততে আকৌ এনেকুৱা মৌলবাদীৰ উত্থান ঘটিবলৈ গৈ আছে নেকি, এনেকুৱা ৰাজনীতিৰ উত্থান ঘটিবলৈ গৈ আছে নেকি যিয়ে দেশ বিভাজন কৰিছিলে। আমি জানো 1946ত মুছলিম লীগে যেতিয়া পাকিস্তান গঠনৰ দাবীত যেতিয়া ইলেকশ্যনত নামিছিলে, অসমত 34টা সমষ্টি আছিল মুছলমান সংৰক্ষিত, মুছলমানে ভোট দিয়ে, তাৰ 31টা সমষ্টিতে মুছলমানে ভোট দি জিকাইছিলে, মুছলিম লীগৰ প্ৰাৰ্থীক কংগ্ৰেছ প্ৰাৰ্থীক ভোট দিয়া নাছিলে, বিজেপি তেতিয়া দৃশ্যপটত নাছিলে। গতিকে এই মানসিকতাৰ কথা প্ৰখ্যাত বুদ্ধিজীৱী হোমেন বৰগোহাঁয়ে মুছলিম মানসিকতা নামৰ প্ৰবন্ধত লিখি থৈ গৈছে। এই মানসিকতাৰ পৰিৱৰ্তে, গোড়া সংকীৰ্ণ মানসিকতাৰ পৰিৱৰ্তে উদাৰ মানৱতাবাদৰ পথত ভৰি দিব লাগিব। এইখন দেশ যদি আপোনালোকৰ এইখন দেশৰ সভ্যতা, সংস্কৃতি, ঐতিহ্য, দেৱ দেৱী দেৱতা আপোনালোকৰ এই পথত যদি ভৰি দিব, এই অনুভৱ যেতিয়া হব, তেতিয়াহ'লে সংঘাতৰ বীজ নাথাকিব, সমন্বয়ৰ বাতাবৰণ তৈয়াৰ হব। মুছলমানসকলৰো আজি একাংশ মুছলমানক চাপ্ৰেছ কৰি ৰখাৰ কাৰণে মাদ্ৰাছা ব্যৱস্থাত গোড়া এটা মৌলবাদী ষ্ট্ৰাকচাৰ জীয়াই ৰখাৰ কাৰণে একাংশ মাদ্ৰাছাত পৃষ্ঠপোষকতা কৰা হয়। কিন্তু যিসকল মুছলমানে নিজৰ ল'ৰা ছোৱালীক শিক্ষিত কৰিব খোজে, ছেণ্ট মেৰিজত যায়, ডন বস্কোত যায়, ICSC যায়, গতিকে দুখীয়া ল'ৰা ছোৱালীক কেৱল ধৰ্মীয় আফিং খুৱাই পেলাই এক মৌলবাদৰ পথত খোজ পেলাব দিব নালাগে, উদাৰ মানৱতাবাদৰ পথত আগবঢ়াব দিব লাগে। সেয়াই প্ৰগতিৰ পথ আৰু সেয়াই আমাৰ পন্থ, নিৰপেক্ষ যি মহান বিচাৰধাৰা, সেই মহান বিচাৰধাৰাক জীয়াই ৰখাৰ পথ। হয়তো আমাৰ লগত কিছু সংযোগৰ বিচ্ছিন্ন হৈছে, আমি তেওঁক পোৱা নাই, কিন্তু হিমন্ত বিশ্বকৰ্মাৰ আমাৰ এটা মন্তব্য আছে, এই মন্তব্যটো শুনাৰ নিতান্তই প্ৰয়োজন আছে। আমি হিমন্ত বিশ্বকৰ্মাৰ মন্তব্যটো এই মুহূৰ্তত আপোনালোকক দেখুৱাই ল'ব বিচাৰিছো। সামকা এহি হে মে বাৰ বাৰ দিল্লী মে ভি বোল চুকা হু, আপকা ইহা মে ভি মে বোলা হু, জো ভি মাদ্ৰাছা তোড়া কিয়া হে, ও মাদ্ৰাছা নেহি থা, ও আল কায়দা কা কাৰিয়ালয় থা, তো দো তিন হামনে তোড়া, অভি পাবলিক খুদ আকে তোড় রা হ্যায়, আর মুসলমান সমাজ আকে তোড় রা হ্যায় কি হমকো এসা মাদ্রাসা নেই চাহিয়ে জহাঁ মে আলকায়দা কা কাম হোতা হ্যায়, বিকজ আলকায়দা কা কাম হোনে কা সাথ সাথ ও মাদ্রাসা কা আপনা ক্যারেক্টার চেঞ্জ হো জাতা হ্যায়, তো ইসিলিয়ে কাল গোয়ালপাড়া মে খুদ পাবলিক নিকাল কে মাদ্রাসা তোড় দিয়া হ্যায়, হমনে কুছ নেই কিয়া। আরে আপনা আপনা হি লোক অগর আপনা মাদ্রাসা তোড়তে হয় উসমে কহাঁ ল এন্ড অর্ডার হোগা, কোই হিন্দু যাকে তোড়েগা তভি তো ল এন্ড অর্ডার হোগা। জামিয়াত উলেমা হিন্দ ইয়া ফির আসাদউদ্দিন ওবেসি কড়ি বিরোধ কর রহা হ্যায় আপকা ইয়াহাঁ পে জো স্ট্যান্ড লিয়া আকে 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 লড়িয়ে মেরা ক্যা প্রবলেম হ্যায়, আসাদউদ্দিন ওবেসি আসাম আকে আসাম কা মুসলমান সমাজ কো কনভিন্স করনে কা কোশিশ কিজিয়ে কি ভাই ইয়ে মাদ্রাসা আলকায়দা কা কার্যালয় হোনে দিজিয়ে, ও কাম তো নেহি করেগা আসাম কা মুসলমান, আসাম কা মুসলমান তো দেশ প্রেমিক হে, ওএসি বলনে সে ভি তো ও কাম নেহি করেগা। এয়া মন্তব্য দেখুৱালো। আচলতে আমি পুনৰবাৰ চাৰিটা ফ্ৰেম যদি সম্ভৱ হয় ল'বলৈ চেষ্টা কৰিম। অনুষ্ঠানৰ মাজত কৈ দিব বিচাৰিছোঁ, এটা গণতান্ত্ৰিক অনুষ্ঠান, সকলোকে কথা কোৱাৰ অধিকাৰ আছে আৰু এখন মঞ্চ। আজি অনুষ্ঠানটোত আমচুৰ প্ৰতিনিধি পোনপটীয়া সম্প্ৰচাৰৰ পৰা আঁতৰি গৈছে, ইমতিয়াজ হুছেইন আঁতৰি গৈছে, কিন্তু তেওঁলোকক মই এটা কথা ক'ব বিচাৰিছোঁ, এই আলোচনাখিনিত যাতে দুয়োটা পক্ষ আহে। কালি তেওঁলোকে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে আৰু কালিয়ে মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমৰ মুছলমান দেশ প্ৰেমিক, আমি প্ৰশ্নটো কৰিব বিচাৰিছোঁ। তেওঁলোকে কৈছে মুছলমানক হিমন্ত বিশ্বকৰ্মাৰ চৰকাৰ অহাৰ পিছত নিৰ্যাতন চলিছে, হিমন্ত বিশ্বকৰ্মাই কৈছে যে অসমৰ মুছলমান দেশ প্ৰেমিক, তেওঁলোকে নিজে গৈ মাদ্ৰাছা ভাঙিছে, আৰু এই কথাখিনিক লৈ আমচুৱে কি ভাবে, এই কথাখিনি কোৱাৰ বাবে আমি তেওঁলোকক মঞ্চ দিছিলোঁ, কিন্তু আজি পোনপটীয়া সম্প্ৰচাৰত তেওঁ এইদৰে উঠি গৈছে, যিটো গণতন্ত্ৰৰ বাবে ভাল লক্ষণ নহয়। তেওঁলোকে ডেমক্ৰেচিৰ কথা কয়, সহনশীলতাৰ কথা কয়, ক'ৰবাত যদি বিৰোধ আছে কথাই আমি আলোচনা কৰিব লাগে, কিন্তু অনুষ্ঠানৰ পৰা যিহেতু উঠি গৈছে আৰু এই কথা দেখুৱাবলৈ আমি এই চকীখন এইদৰে তেখেতৰ নামত খালী কৰি ৰাখিছোঁ। মই সুৰঞ্জন দত্ত আপোনাৰ কাষলৈ আহিছোঁ। তেওঁলোকে কালি প্ৰতিবাদ কৰি কৈছিলে যে লাখ লাখ মুছলমান হিমন্ত বিশ্বকৰ্মাৰ বিৰুদ্ধে ওলাই আহিব, চৰকাৰৰ বিৰুদ্ধে ওলাই, মুখ্যমন্ত্ৰীয়ে কৈছে যে আমাৰ অসমৰ মুছলমান দেশ প্ৰেমিক, আৰু সেইবাবেই তেওঁলোকে গোৱালপাৰাত নিজে গৈ জেহাদীৰ ঘাটি বুলি য'ত জানে সেই মাদ্ৰাছা ভাঙিছে। গতিকে কথা দুটাৰ যথেষ্ট তফাত আছে। সুৰঞ্জন দত্ত চাব, আজি যে উঠি গ'ল তেখেত,
তেখেতেও জানে যে এই যে ইমোশনেলি মানুহক সংগঠনৰ নামত ধৰ্মৰ নামত জাতিৰ নামত যে যি ধৰণে প্ৰভোগ কৰি পিনি এটা পৰিৱেশ সৃষ্টি কৰি পিনি এটা কেওছ সিচুৱেশ্যন অসমত আজি এটোটো প্ৰৱণতা ভাৰতবৰ্ষত এটো চলি আহিছিলে আৰু ভাৰতবৰ্ষত মোদী ডাঙৰীয়া অহাৰ পাছত এটো লাহে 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 এটো কমিছে অসমতো 16 চনত বিজেপি চৰকাৰ অহাৰ পাছত এই বস্তুবিলাকৰ প্ৰতি যিহেতু তেতিয়াও এই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি কিমান দিনৰ পৰা আপুনি তেওঁক ৰাজনৈতিক পৰিক্ৰমাটো দেখি আহিছে আৰু মুখ্যমন্ত্ৰী হোৱাৰ পাছত ক্লাছ ফাইভ ছিক্স ছেভেন মানৰ পৰা যিগৰাকী মুখ্যমন্ত্ৰীয়ে সমাজৰ বাবে ৰাজনীতি পৰা সমাজনীতিৰ পৰা সকলোবিলাক এনেকুৱা ধৰণৰ ইমান কম বয়সৰ পৰা যেতিয়া সামাজিক জীৱন এটা লাহে লাহে আহি আহি আজি অসমৰ এজন মুৰব্বী হিচাপে মুখ্যমন্ত্ৰী হিচাপে তেওঁ শপত গ্ৰহণ কৰিলে তেওঁ যিখিনি অসমক লৈ চিন্তা কৰিব এতিয়া তেওঁ অকল বিজেপিৰ মুখ্যমন্ত্ৰী নহয়তো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেওঁ অসমৰ 3.5 কোটি মানুহৰ তেওঁ মুখ্যমন্ত্ৰী হয় আমচোৰ প্ৰব্লেমটো হৈছে এইটোৱেই যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই হিন্দু মুছলিম বুলি কথা নাই অসমৰ 3.5 কোটি মানুহৰ ৰিপ্ৰেজেণ্ট কৰি পিনি তেওঁলোকৰ কাৰণে যিখিনি আটাইতকৈ সুচল সুবিধা আৰু সুস্থিৰ পৰিৱেশ এইটোৰ কাৰণে তেওঁ চিন্তা চৰ্চা কৰিছে অঁ অসমত এতিয়া মুছলমান সমাজৰ ক্ৰিমিনেল বেকগ্ৰাউণ্ডত যত যি আছে মেলিছে এতিয়া যদি আপুনি চাই মেলে অসমত তেনেকুৱা ক্ৰিমিনেল ধৰা পৰিছে ড্ৰাগছ বেপাৰীৰ পৰা আৰম্ভ কৰি পিনি মেক্সিমাম মুছলমান লোক এতিয়া সেইটোত এতিয়া আমি কি কৰিব পাৰোঁ আমিতো একো কৰিব নোৱাৰোঁ যোনে মই যদি কাইলৈ চুৰ কৰোঁ মোক ধৰিবা এতিয়া ইমতিয়াজ হুছেইনে কালি পৰহিৰ পৰা আমচুৱে চৰকাৰখনক মুখ্যমন্ত্ৰী আৰু এটা কথা কওঁ তেওঁ কৈ গ'ল বিজেপি আৰ এছ এছ আমুক তামুক আৰে তেওঁলোকে বিজেপি আৰ এছ এছৰ পিছত জানে কি মই নিজে এটা মই আপোনালোকে জানে যে মই আজি এক বছৰৰ আগত মই মুখপাত্ৰ আছিলোঁ দলটোৰ বিজেপি মোতকৈ তেওঁ বেছি জানিব নেকি মই ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মই স্বয়ংসেৱক হয় আৰ এছ এছৰ মোৰ নিচিনা হাজাৰ হাজাৰ স্বয়ংসেৱক আছে আমি যিখিনি বস্তু ভিতৰত শিকিছোঁ সেইখিনি আমিহে জানো আমচুৱে আমাতকৈ বেছি জানিব নেকি তেওঁলোকে কৈ দিয়ে আমি আমুক তামুক তামুক আৰে মোৰ মুখৰে কোনদিনাখন আপুনি শুনিছে অঁ ভুলটো মই কওঁ সেইটো মুছলমানেই হওক বা হিন্দুৱে হওক মোক এইটো ক'ব লাগিব যোন ক্ৰিমিনেল ক্ৰিমিনেল আৰু চৰকাৰে কাৰ এগেইনষ্টত কাম কৰিছে সন্ত্ৰাসবাদী এগেইনষ্টত কাম কৰিছে ক্ৰিমিনেলৰ এগেইনষ্টত কাম কৰিছে আলফা এই হেৰিয়াত যে ঢুকালে আপোনাৰ তিনিচুকীয়া ফালে যে সংঘৰ্ষত ঢুকাইছে তেওঁ মুছলমান আছিলে নেকি তেওঁটোতো অসমীয়া ল'ৰা আছিলে হিন্দু ল'ৰা আছিলে ক্ৰিমিনেলৰ এগেইনষ্টত জিৰ' টলাৰেঞ্চটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰিছে আৰু এই যিখন মাদ্ৰাছা হ'ল চাব কণ তেওঁলোকৰ ভাষাৰ হেৰিটো চাব তেওঁ প্ৰথমতেই অপেনিং ৰিমাৰ্কছত কৈ গ'ল ইমতিয়াজ হুছেইন আমচোৰ ক'লে যে মানুহৰ যেতিয়া ধৰ্মীয় হেৰি এটাত আঘাত আনিব তেতিয়া সমাজখন সেই সমাজখন ধৰ্মীয় সমাজখন ইমোশ্যনেল হোৱা এইটো একদম হেৰি কথা আৰু সেইভাগে তেওঁলোকে আন্দোলন কৰিব মেলিব আঘাত দিছে বুলি তাৰপাছত ক'লে তেওঁ কটন কলেজ ভাঙিব নেকি যদি হেৰি কি কয় তাত যদি সন্ত্ৰাসবাদীৰ লগত কোনোবা শিক্ষক হয় ভাঙিব নেকি জড়িত হয় আৰে অসমৰ কোনো এখন বিদ্যালয় ইভেন ইমতিয়াজ হুছেইন পঢ়া শুনা কিমান মই নাজানো তেওঁ যদি ইউনিভাৰ্চিটি পঢ়িছে বা কলেজ লেভেলত গ্ৰেজুৱেশ্যন কৰিছে তেওঁ যিখন কলেজত পঢ়িছে বা যিখন মেট্ৰিক পাছ কৰিছে য'ৰ পৰা হাই ছেকেণ্ডেৰী পাছ কৰিছে য'ৰ পৰা তেওঁ নিজে পঢ়া বা আমচুত যিমানবিলাক ল'ৰা ছোৱালী এই বেচিক এডুকেশ্যন আমি লৈ আহি পিনি এই মাষ্টাৰ্ছ এণ্ড অল বাকীখিনি কৰিছোঁ তাৰ কোনজন শিক্ষকে অসম বাকী এই যিটো মেইন ষ্ট্ৰীম এডুকেশ্যনৰ যি প্ৰচেছ মাদ্ৰাছাক বাদ দি বাকী কোনখন সত্ৰতো যি হওক যিবিলাক টুল আছে হয় কোৱা কাক এই ধৰণৰ লিংক আলফাৰ লগত লিংক থকা মানুহ এজন দেখাই দিয়কচোন আলফাত যাব লাগে বুলি বা ধৰ্মীয়ভাৱে উন্মাদনা কৰিব পৰা কোনজন শিক্ষকে আপুনিও পঢ়িছে স্কুলত ময়ো পঢ়িছোঁ ইউনিভাৰ্চিটি লেভেলত আপুনিও পঢ়িছে হায়াৰ এডুকেশ্যন দিবলৈ কোনে শিকাইছে হয় কিন্তু ধৰ্মৰ নামত অসমত বহু মাদ্ৰাছা এনেকুৱা আছে যি অসম পুলিচৰ মাননীয় DGP মহোদয়ে যিখিনি কথা অলপ দিনৰ আগত কৈছে AD GP মহোদয় GP সিং ডাঙৰীয়াৰ মুখেৰে আমি যিবিলাক টুইটতে হওক বা ফেচবুক সামাজিক মাধ্যমত দেখিছোঁ সেই ধৰণৰ প্ৰৱণতা থকা মানুহ সন্ত্ৰাসবাদীৰ লগত সংযুক্ত থকা বা সন্ত্ৰাসবাদীৰ যিবিলাক কৰ্মকাণ্ড এই কৰ্মকাণ্ডৰ লগত প্ৰৱণতা থকা বহু তেওঁলোকৰ মাদ্ৰাছাৰ শিক্ষক জড়িত আছে আৰু এইবিলাক তেওঁ চাৰ্চ কৰি পিনি অসম পুলিচেতো যাতা মানুহ নধৰে আজি ইমতিয়াজ হুছেইনক ধৰিছে নেকি আমচোৰ কাবাক ধৰিছে নেকি নাই ধৰা নহয় কিন্তু তেওঁলোক নহয় তেনেকুৱা সেইকাৰণে নাই ধৰা মাদ্ৰাছা অসমত কিমান মাদ্ৰাছা সকলো মাদ্ৰাছা ভঙা নাই নহয় এইখন মাদ্ৰাছা ভাঙিছে গোৱালপাৰাত অসম পুলিচো নহয় অসম চৰকাৰো নহয় গোৱালপাৰাৰ স্থানীয় মুছলমান সমাজে এখন হেৰি ভাঙিলে আপোনাৰ মাদ্ৰাছা ভাঙিছে সেইখনৰ ওপৰত আমচোৱে কিয় কথা নকয় মুখ্যমন্ত্ৰীয়ে যদি এইখন ভাঙিলে সেইখিনি কথা সোধাৰ বাবে আমি মাতি আনিছোঁ সেইটোৱেইতো মই এতিয়া সেই কথা তেওঁলোকৰ লগত সেইটো আনচাৰ নাই আজি এইখিনি আনচাৰ মই এই মাধ্যমৰ দ্বাৰাই মই আমচুলৈ প্ৰশ্ন কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক এখন মাদ্ৰাছা ভঙাৰ কাৰণে আপোনালোকে ইমান চিঞৰ বাখৰ লগাই পিনি যে যিটো কৈছে ইমান লাখ লাখ মুছলমান ওলাই আহিব বুলি গোৱালপাৰাত মুছলমান সমাজে এখন মাদ্ৰাছা ভাঙি পেলালে
তেওঁলোকৰ এগেইনষ্টত আপোনালোকে কিয় এটাও মাত নামাতে আৰু সেইখন কিয় ভাঙিলে মুছলমান সমাজে? তেওঁ এটা কথা কৈ গ'ল, যিজন মানুহক ধৰিছে আমচুৱে বোলে কমপ্লেইন দিছে বৰপেটাত সন্ত্ৰাসবাদী বুলি, তেতিয়াহ'লে সেই মানুহজনৰ শাস্তি পোৱাৰ কাৰণে আমচুৱে কোনটো কি ধৰণৰ ৰেলী কৰিলে আৰু কি ধৰণৰ কৰিলে? আৰু এই যিবিলাক ইমাম বা কি কয় মইতো নাজানো মাদ্ৰাছা শিক্ষকসকলক কি বুলি তেওঁলোকে কয়, মই শিক্ষক বুলিয়ে কৈছোঁ, যে যিবিলাক শিক্ষক আহিছে বহুত বহুত বাহিৰৰ পৰা মানুহ আহিছে, এই শিক্ষকবিলাকৰ আমচুৰ ওচৰত এই তথ্যবিলাক আছেনে নাই? যদি আছে, এটা সামাজিকভাৱে দায়বদ্ধ সংগঠন হিচাপে অসমৰ, তেওঁলোকে নিজক জাতীয় সংগঠনৰ শাৰীত নিজকে ভাবি লয়, সেইটোতো নহয়, আমিতো মানি লওঁ, কেলা আই এম ডি টিৰ পৰা আৰম্ভ কৰি বাকী কি কাৰণে আমচু হৈছিলে ডক্টৰ জ্ঞানানন্দ বৰ্মন ডাঙৰীয়াই গোটেই প্ৰেক্ষাপটটো কৈছে। এই ধৰণৰ যদি সঁচাকৈ অসমত তেওঁলোকে ভাবে যে তেওঁলোক অসমৰ দায়বদ্ধ এটা সংগঠন, তেতিয়াহ'লে এই গোটেইবিলাক তেওঁলোকে এটা প্ৰচেছ বনাওক, তেওঁলোকৰ নিজৰ ধৰ্মীয় অনুভূতি আৰু আঘাত নলগাকৈ যদি মাদ্ৰাছাবিলাক ভালকৈ থাকিব লাগে। হয়, এই ধৰণৰ মনে সজা আৰু পৰিৱেশ অশান্তি সৃষ্টি কৰিব পৰা সংগঠনৰ এই মইমতালি অসমত আমাৰ নিচিনা উঠি অহা অসমীয়া ল'ৰাই, খিলঞ্জীয়া অসমীয়া ল'ৰাই আমি মানি ল'লোঁ। আৰু তেওঁ যদি মুছলমান অনুভূতিৰ কথা ক'লে, তেওঁ এতিয়া বেয়া পাই উঠি গ'ল কি মই প্ৰাউড হিন্দু, প্ৰাউড ইণ্ডিয়ান মই কিয় নক'লোঁ? আৰে মই প্ৰাউড হিন্দু বুলি কোৱা কৰাৰ লগে লগে মই ভাৰতবৰ্ষত আকৌ মই ক'ব লাগে নেকি মই ইণ্ডিয়ান বুলি? মই যদি প্ৰাউড হিন্দু বুলি কওঁ, হিন্দু সভ্যতাৰ কথা যিখিনি মানুহে পঢ়া শুনা কৰিছে, আমিতো ইমান পঢ়া নাই, যিখিনিলৈকে আমি বুজিছোঁ শুনিছোঁ এই বয়সত যে শিকিছোঁ, এজ এ প্ৰাউড হিন্দু মানে মই আকৌ ক'ব লাগে নেকি মই প্ৰাউড ইণ্ডিয়ান বুলি? হয়, সেইবাবে আমি আলোচনা কৰিব মাতিছিলোঁ, কিন্তু তেওঁ এইবিলাক আনচাৰ আমচুৰ ওচৰত নাই, অকল হিন্দু মুছলমান তেওঁলোকে কৰি থাকে। হয় হয়, জ্ঞানেন্দ্ৰ বৰ্মন, মই অনুষ্ঠান শেষ কৰিব লাগিব, অৱশেষত আপোনাৰ কাষলৈ আহিছোঁ। আপোনালোকে আপুনি যিহেতু সমগ্ৰ অসমৰ পৰিৱেশটো বিভিন্ন সময়ত মন্তব্য কৰি থাকে বা অধ্যয়ন কৰি থাকে, ভৱিষ্যতটো কি দেখিছে, কোন দিশে আমাৰ ৰাজ্যখন গৈ আছে, বা এনেকুৱা যিবিলাক প্ৰসংগ সঁচাকৈ মুছলমানক ছাপ্ৰেছ কৰা হৈছে নেকি? জ্ঞানেন্দ্ৰ বৰ্মন, চাওক, অসমত সংবিধানৰ আৰ্টিকল 30 ছাবছেকশ্যন 1 অধীনত মুছলমানসকলে সংখ্যালঘু নাম লৈ পেলাই যথেষ্ট সুবিধা পাই আছে, অসমতো সেই সুবিধা পাই আছে। আৰু কংগ্ৰেছৰ দিনতো কি হৈছে আমি দেখিছো, কংগ্ৰেছৰ দিনতো মুছলমানসকলে আমাৰ যি ৰিচোৰ্চ, সেই ৰিচোৰ্চৰ সংখ্যাগৰিষ্ঠ অংশ তেওঁলোকে পাইছিলে, তাৰ আমি তথ্যগতভাৱে আমি প্ৰবন্ধ লিখি টেবুল আকাৰে আমি দেখাইছো। কিন্তু কথাটো হ'ল কি, মুছলমানসকলে বিশেষকৈ উদাৰ মুছলমানসকলৰ এটা দায়িত্ব আছে, সেইটো হ'ল যি ধৰণে আজি নামনি মধ্য অসমত মুছলমানসকল সংখ্যাগৰিষ্ঠ হোৱাৰ লগে লগে তাত জেহাদী মৌলবাদীৰ উৎপাত একেবাৰে বৃদ্ধি পাইছে, এক ভয়াবহ এক ভৱিষ্যতৰ ইংগিত বহন কৰিছে। আজি অসমীয়া সমাজে আজি 1951 চনৰ পৰা 1971 চনলৈকে 22 লক্ষ পূব পাকিস্তানী অনুপ্ৰৱেশকাৰী অসমত প্ৰৱেশ কৰিছিলে, অসম চুক্তিৰ নামত সেইখিনি গ্ৰহণ কৰা হ'ল, সুপ্ৰিম কোৰ্টে ডিচিশ্যন ল'ব। কিন্তু অসমীয়াৰ মহানুভৱতাক সন্মান জনোৱাৰ পৰিৱৰ্তে এই জেহাদী মৌলবাদীক পৰোক্ষভাৱে সমৰ্থন দিয়াৰ যি কাম একাংশ জেহাদী প্ৰকৃতি সংগঠনে কৰি আছে, সেই সংগঠনবিলাকৰ ওপৰতো নজৰ ৰখাৰ প্ৰয়োজন আছে। আৰু আজি গোৱালপাৰাৰ সেই মুছলমানসকলে যিটো আদৰ্শ দেখুৱালে, মই ভাবোঁ গোটেই অসমৰ মুছলমানৰ কাৰণে এক আদৰ্শ হোৱা উচিত, যে যি গাঁথনিত আজি মাদ্ৰাছা ব্যৱস্থাত মুছলমানসকলৰ প্ৰগতিৰ মন্ত্ৰ নাই, তাত আছে গোৰামীয়তা, সেই পথ হৈছে তালিবানৰ পথ, আমি আগবাঢ়িব লাগিব, গান্ধীৰ পথেৰে আমি আগবাঢ়িব লাগিব, প্ৰগতিৰ পথেৰে। আজি মুছলমানসকলে নিজে আহি পেলাই এই জেহাদী প্ৰডাকশ্যন কৰা যিবিলাক চেণ্টাৰ, সেই চেণ্টাৰবিলাক ডিছমেণ্টেল কৰি পেলাই উদাৰ মানৱতাবাদী বৈজ্ঞানিক বিচাৰধাৰাৰে আগবঢ়াৰ শিক্ষা ব্যৱস্থাৰ পিনে আগবাঢ়ে, মই ভাবোঁ সেয়া মুছলমানসকলৰ প্ৰগতিৰ কাৰণে সহায়ক হ'ব, আৰু একে সময়তে সমাজখনৰ সমন্বয়ৰ কাৰণেও এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰা হ'ব। উদাৰ মুছলমানসকলে, যিসকলে নিজকে উদাৰ বুলি ভাবে, আগুৱাই আহি পেলাই দেশ আৰু জাতিৰ কাৰণে, সমাজৰ কাৰণে তেওঁলোকে এনেকুৱা আইডিঅলজিকেল যিবিলাক ষ্ট্ৰাকচাৰ জেহাদী প্ৰডাকশ্যন কৰা, সেইবিলাক ডিছমেণ্টেল কৰাত আগভাগ ল'ব লাগে, সেই আহ্বান মই ৰাখিছোঁ। হয়, ধন্যবাদ জনাইছোঁ, অনুষ্ঠান আমি শেষ কৰিব লাগিব। জ্ঞানেন্দ্ৰ বৰ্মন ডাঙৰীয়া, আপোনাক ধন্যবাদ জনাইছোঁ। সুৰঞ্জন দত্ত, আপোনাকো এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ অনুষ্ঠানলৈ অহাৰ বাবে। আৰু পুনৰবাৰ অনুষ্ঠানৰ শেষত এটা মই আহ্বান কৰিব বিচাৰিছোঁ, আমচুৰ দৰে এটা সংগঠন, তেওঁলোকে ছাত্ৰ সংগঠন, আৰু তেওঁৰ সাধাৰণ সম্পাদকৰ যদি আজি ইমতিয়াজ হুছেইন ইয়াৰ পৰা আঁতৰি গ'ল, আমি এনেকুৱা এটা পৰিৱেশ কেতিয়াও বিচৰা নাই। প্ৰতিটো পক্ষই যাতে নিজৰ কথা ক'ব পাৰে, তাৰ বাবে টাইম মিটে সদায় এখন মঞ্চ দিয়াৰ চেষ্টা কৰিছে। আমচুৰ নেতৃত্বকো কম, ইমতিয়াজ হুছেইনকো কম, যে আগন্তুক সময়ত যাতে আপোনালোকে কথাখিনি শুনে আৰু তাৰ পাছত প্ৰত্যুত্তৰ দিয়াৰ এটা চেষ্টা কৰে। অনুষ্ঠানৰ পৰা মই বিদায় ল'ব লাগিব, কিন্তু আপোনালোকে চাই থাকিব টাইম মিট আৰু অগ্নিপথ। ধন্যবাদ।